বিশাল কাণ্ডৰ আজি দহ দিন দহ দিনত ভৰি দিলে যিহেতু বিশালক গ্ৰেপ্তাৰ কৰা এক তাৰিখক গ্ৰেপ্তাৰ কৰি কৰিছিল আৰু তাৰপিছত দুই তাৰিখে গ্ৰেপ্তাৰ কৰিছিল আৰু তাৰপিছতে আজি যিহেতু দহ দিনত ভৰি দিলে বিশাল কান্তই কিন্তু দহ দিনৰ ক'ব লাগিব চুমি আৰু তাৰ্কিকক কিন্তু আৰক্ষীয়ে যিহেতু গ্ৰেপ্তাৰ কৰিব পৰা নাই সমান্তৰালভাৱে বিশালৰ ককায়েক ৰাজীৱ বৰা আৰু তেওঁৰ বৌয়েক জিংকি মেলি তেওঁলোককো আৰক্ষীয়ে ধৰিব পৰা নাই চাৰিজন ব্যক্তি ইতিমধ্যে আৰক্ষীৰ এই বিহুৰ আঁতৰত আছে আৰু তেওঁলোকৰ এতিয়ালৈকে আৰক্ষীয়ে যিহেতু কৰায়ত্ব কৰিব পৰা নাই আৰু তেওঁলোকৰ সন্দৰ্ভত বিভিন্ন ধৰণৰ ন'টিছ জাৰি কৰা হৈছে তৎসত্তে কিন্তু তেওঁলোকৰ ধৰণ তেওঁলোকৰ কোনো সন্ধান এই মুহূৰ্তলৈকে আচলতে আৰক্ষীয়ে উলিয়াব পৰা নাই আনহাতে দেখা পোৱা গৈছে যে এই গোটেই ঘটনাটো যেতিয়া এছ আই ডি গঠন কৰি চি আই ডিক চি আই ডিক যেতিয়া অৰ্পণ কৰিলে আৰু কালি চি আই ডি মহাপৰিদৰ্শক সংযুক্ত পৰাশৰ যিহেতু আজি কালি যিহেতু ডিব্ৰুগড়ত আহি উপস্থিত হয় বিয়লি আৰু কালিৰ পৰা তেখেতে মোৰ পাঁচটা থকা যিটো দৌল আৰক্ষী যিটো লেট দৌল সিং নেগী যিটো মেম'ৰিয়েল যিটো গেষ্ট হাউচ আছে তাকে তাতে তেখেতে বাঁহৰ পাতি আছে আৰু এই মুহূৰ্তলৈকে তেখেতে তাতে আছে আজি পুৱাৰ ভাগলৈকে এতিয়ালৈকে তেওঁ ক'তো তেওঁ মুভমেণ্ট কৰা নাই বুলি আমি জানিব পৰাইছোঁ যিহেতু তেওঁ ইয়াতে আছে আৰু কালি নিশালৈকে তেখেতে ইয়াৰ যিগৰাকী ইনভেষ্টিগেশ্যন যিগৰাকী অফিচাৰ আছে চিজেল আগৰৱাল এডিচনেল এছ পি ক্ৰাইম তেখেতৰ লগত বহু নিশালৈকে গোটেই বিষয়বিলাক তেখেতে চালি জাৰি চাইছে চোৱা চিতা কৰিছে আৰু এতিয়া কথা হ'ল যে তাৰপিছত এতিয়া চি আই ডি এ আছে গোটেই বিষয়টো কি ধৰণকে লৈ যাব সংযুক্ত প্ৰয়াসৰ নেতৃত্বত এই গোটেই কেছটো কি ধৰণকে যাব এতিয়া চুমি বৰা আৰু তাৰ্থিক বৰাক কৰায়ত্ব কৰিব পাৰিবনে নোৱাৰিব ৰাজীৱ বৰা আৰু জিংকি মেলিক কৰায়ত্ত কৰিব পাৰিবনে নোৱাৰিবই এইবিলাক বহুতো কথা এতিয়া আহি পৰিছে কাৰণ যোৱা দহটা দিনে যিহেতু অসম আৰক্ষীয়ে যিহেতু তেওঁলোকক কৰায়ত্ব কৰিব নোৱাৰিলে আৰু তদুপৰি দেখা পোৱা গৈছে ইয়াৰ বিপৰীতে যিহেতু এই বিশাল বা কাণ্ডৰ যিসকল সহযোগী আছিল বহুকেইজন সহযোগী ইতিমধ্যে আৰক্ষীয়ে যিহেতু আনিছে সোধা পোছা কৰিছে আৰু আপুনি কোৱাৰ দৰে কালি যিহেতু বোকাখাটৰ পৰা দুজন শুভনজ্যোতি কুৰ্মী আৰু চন্দন নাটক যিহেতু কালি ডিব্ৰুগড়লৈ লৈ অহা হৈছে ডিব্ৰুগড় সদৰ থানাত তেওঁলোকক ৰখা হৈছে কালি বিয়লি ভাগত তেওঁলোক আহি ডিব্ৰুগড়ত পাইছেহি আৰু কালিৰ পৰা যিহেতু তেওঁলোকক সদৰ থানাত ৰখা হৈছে নিশ্চিতভাৱে তেওঁলোকক এতিয়া অৱশ্যে কি ধৰণকে সোধা পোছা কৰিছে কি কি তথ্য তেওঁলোকৰ পাইছে এইখিনি কথা এতিয়াতকৈ লাভ কৰা নাই কিন্তু কালি নিশাৰ পৰা যিহেতু তেওঁলোকক নিশ্চয় সোধা পোছা কৰিছে যিহেতু স্বয়ং আৰক্ষী মহাপৰিদৰ্শকগৰাকী যিহেতু ডিব্ৰুগড়ত আছে গতিকে আজি আমি নিশ্চয় আমি খবৰ ৰাখিম যে এই গোটেই বিষয়টো এতিয়া আচলতে সংযুক্ত প্ৰাসৰৰ নেতৃত্ব যিহেতু স্বয়ং তেওঁ ডিব্ৰুগড়ত আছেই গতিকে এই গোটেই বিষয়টো আজি কি ধৰণকে ডেভেলপ হয়